নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আছামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নন্দিকল পুনৰ তিনিটা বিভাগৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে ইয়াতে মেল ফিমেল সকলোৰে কাৰণে পদ আছে গতিকে যদি আপোনালোকৰ অৰ্হতাসমূহ মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব লগতে এটা ৰিমাইণ্ডাৰ ইনফৰমেচন আপোনালোকক জনাই দিম কাৰণ সেই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো অহা কালিলৈ হয় গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে সেই পদসমূহতো আবেদন কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব লাগিব কিন্তু তাৰ আগতেই যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সকলো ধৰণৰ জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে এইটো চেনেলত আজিৰ পৰা এটা চিৰিজ ষ্টাৰ্ট কৰা হৈছে প্ৰতিদিনে আপোনালোকক এটাকৈ এম চি কিউৰ ভিডিঅ' দিয়া হ'ব আজি প্ৰথমটো পাৰ্ট আপলোড কৰা হৈছে ইতিমধ্যে তাতে ত্ৰিছটা এম চি কিউ আলোচনা কৰা হৈছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গতিকে যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই লিংকটো দিম চাই ল'ব পাৰিব লগতে ফ্ৰী পি ডি এফটো ডাউনলোড কৰাৰ লিংকটো সেইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে দিয়া হৈ আছে বা এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো মই প্ৰভাইড কৰি দিম আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আজি প্ৰথমটো ভেকেঞ্চি আহিছিল আছাম ৰাইফলছৰ ফালৰ পৰা ইয়াতে ফ'ৰ্টি ফ'ৰটা ৰাইফল মেন আৰু ৰাইফল ওমেন ৱাৰেণ্ট অফিচাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে আঠাইছ জানুৱাৰী গতিকে যিসকলে অনলাইন কৰিব বিচাৰে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে পদসমূহক ডিচিপ্লাইন ৱাইজো ভাগ কৰা হৈছে ৰাইফল মেন ৰাইফল ওমেন জেনেৰেল ডিউটিৰ কাৰণে থাৰ্টি এইট এটা পদ আছে ৱাৰেণ্ট অফিচাৰ পাৰ্চনেল এচিষ্টেণ্ট তাৰ কাৰণে এটা পদ আছে ৱাৰেণ্ট অফিচাৰ ড্ৰাফ্টমেন তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন লাইনমেন ফিল্ড তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন ৰিকভাৰী ভেহিকেল মেকানিক তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন এক্স ৰে এচিষ্টেণ্ট তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন প্লাম্বাৰ তাৰ কাৰণে এটা পদ আছে ইয়াতে পাৰ্চনেল এচিষ্টেণ্ট পদটোৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে ফ্ৰম ৰিকগনাইজড বৰ্ড লগতে আপোনালোকৰ এইট্টি ৱৰ্ড পাৰ মিনিট টাইপিং কৰাৰ কেপাচিটি থাকিব লাগিব লগতে ট্ৰান্সক্ৰিপশ্যনৰ কথাও কৈছে ইয়াত আপোনালোকে চাব পাৰে ফিফটি ৱৰ্ড মিনিমাম ইংলিছত ট্ৰান্সক্ৰিপশ্যন কৰিব পাৰিব লাগিব আৰু ছিক্সটি ফাইভটা ৱৰ্ড মিনিমাম হিন্দীত আপোনালোকে ট্ৰাঞ্চক্ৰিপ্ট কৰিব পাৰিব লাগিব নেক্সট ৰাইফল মেন আৰু ৰাইফল অ' মেন জেনেৰেল ডিউটিৰ কাৰণে ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন মাথো টেন্থ পাছ বিচাৰিছে তেনেকৈ লাইনমেন ফিল্ডৰ কাৰণে ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন টেনথ পাছ লগতে এখন আই টি আই ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিচিয়ান টেডত নেক্সটটো আছিলে ৰিকভাৰী ভেহিকেল মেকানিক তাৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন টেনথ পাছ লগতে আই টি আই চাৰ্টিফিকেট এখন থাকিব লাগিব ৰিক'ভাৰী ভেহিকেল মেকানিকৰ পাছৰ পদটো আছিলে ড্ৰাফ্টমেন তাৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে ফ্ৰম ৰিকগনাইজ ব'ৰ্ড লগতে থ্ৰী ইয়াৰ্চ ডিপ্ল'মা ইন আৰ্কিটেকচাৰেল এচিষ্টেণ্ট শ্বিপ ফ্ৰম এনি ৰিকগনাইজ পলিটেকনিক কলেজত কৰা হ'ব লাগিব তেতিয়া আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব পাছৰ পদটো আছিলে প্লাম্বাৰ তাৰ কাৰণে ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন টেনথ পাছ লগতে এখন আই টি আই চাৰ্টিফিকেট থাকিব লাগিব প্লাম্বাৰ ট্ৰেডত আৰু শেষৰ পদটো আছিলে এক্স ৰে এচিষ্টেণ্ট তাৰ কাৰণেও ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ উইথ ডিপ্ল'মা ইন ৰেডিঅ'লজি কৰা হ'ব লাগিব এই পদকেইটাত আবেদন কৰিবলৈ আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে আপোনালোকে দুই ধৰণে আবেদন কৰিব পাৰিব অফলাইন আৰু অনলাইন মোডেৰে অফলাইন যোগেৰে আপোনালোকে যদি আবেদন কৰিব বিচাৰে আপোনালোকৰ ৰিকুৱাৰ্ড ডকুমেণ্টখিনি তলৰ যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আপোনালোকে পঠাই দিব লাগিব আৰু যদি আপোনালোকে অনলাইন মোডত আবেদন কৰিব বিচাৰে দেন ইমেইলৰ জৰিয়তে আবেদন কৰিব লাগিব ইয়াতে যিটো অফিচিয়েল মেইল এড্ৰেছ দিছে তালৈ আপোনালোকৰ যিখিনি ৰিলেভেণ্ট ডকুমেণ্ট আছে সেইখিনি স্কেন ক কৰি পেলাই কপিবিলাক পঠাই দিব লাগিব তেনেকৈ আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰি একেবাৰে ইজি প্ৰচেছ হয় আবেদন কৰাৰ এই পদসমূহৰ কাৰণে আবেদন ষ্টাৰ্ট হৈছিল ষোল্ল ডিচেম্বৰ তাৰিখৰ পৰাই আৰু আঠাইছ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যিসকল কেণ্ডিডেটে এতিয়ালৈকে আবেদন কৰা নাই সোনকালে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই এই অফিচিয়েল চাইটটোৰ লিংকটো মেনচন কৰি দিম আপোনালোকে ভিজিট কৰি ডিটেইলছখিনি এবাৰ চাই ল'ব এইখিনিতে আপোনালোকক এটা ৰিমাইণ্ডাৰ জব ইনফৰ্মেশ্যন দিবলৈ বিচাৰিছোঁ এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰি ডিপাৰ্টমেণ্ট আছামৰ ফালৰ পৰা অলপ দিন আগতেই থ্ৰী ছিক্সটি চেভেনটা ভেটেনেৰি ফিল্ড এচিষ্টেণ্ট অৰ্থাৎ ভি এফ এ পদৰ কাৰণে ভেকেঞ্চি ওলাইছিল এই পদকেইটাৰ কাৰণে অহা কালিলৈ আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড আৰু ইলিজিবল হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে থ্ৰী ছিক্সটি চেভেনটা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে চৈধ্যটা পদ অ' বি চিৰ কাৰণে টু থাৰ্টি ফাইভটা পোষ্ট আছে এছ টি প্লেনছৰ কাৰণে একচল্লিছটা এছ চিৰ কাৰণে চৌৰাল্লিছটা আৰু এছ টি হিলছত তে ত্ৰিছটা পদ আছে পে' স্কেলৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকালৈকে লাভ কৰিব লগতে গ্ৰেড পে' ছহেজাৰ দুশ টকাকৈ পাব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম একৈছ বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম চল্লিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব এজন ফাৰ্ষ্ট জানুৱাৰী দুহেজাৰ তেইছ লগতে এইজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও লাভ কৰিব এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেটসকলে পাঁচ বছৰ অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলে তিনি বছৰকৈ পাব ইডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে কিন্তু ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব আৰু বায়'লজি এজ এ ছাবজেক্ট আপোনালোকৰ থাকিব লাগিব লগতে এলিমেণ্টেৰী নলেজ অফ ভেটেনেৰি ছাইন্সত আপোনালোকে ক'ৰ্চ কৰা হ'ব লাগিব তেতিয়া এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব তাৰোপৰি ফিজিকেল ষ্টেণ্ডাৰ্ডৰ কথা কৈছে ইয়াতে কেণ্ডিডেটজন মেণ্টেলি আৰু ফিজিকেলি ফ্ৰী হ'ব লাগিব ফ্ৰম এনি অৰ্গেনিক ডিফেক্ট এই পদকেইটাৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে গতিকে কেনেকৈ আবেদন কৰিব লাগে এই চাইটটোতে মেনচন কৰা হৈ আছে আপোনালোকে ভিজিট কৰি ডিটেইলছখিনি এবাৰ চাই ল'ব যিসকলৰ অৰ্হতা মিলা আজিৰ ভিতৰতে এই পদকেইটাৰ কাৰণে আবেদনটো কৰি ল'ব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আছিল প্ৰাইমেৰী হেল্থটেক গুৱাহাটীৰ ফালৰ পৰা আঠটা লেব এচিষ্টেণ্ট আৰু ডাটা এনালাইচিছ এচিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে পোন্ধৰ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যিসকল ইণ্টাৰষ্টেট আৰু ইলিজিবল কেণ্ডিডেট হৈ এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব পাৰে ইয়াতে লেব এচিষ্টেণ্টৰ কাৰণে ট'টেল পাঁচটা পদ আছে বয়সৰ সময়সীমা একৈছৰ পৰা পঁয়ত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে চাব পাৰে মাষ্টাৰ্ছ ডিগ্ৰী ইন কেমেষ্ট্ৰি বায়'টেকনলজি আৰু কেমিকেল ইঞ্জিনিয়াৰিঙত কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব ইয়াতে ফ্ৰেছাৰৰ পৰা যিসকলৰ দুবছৰ এক্সপেৰিয়েঞ্চ আছে তেওঁলোকলৈকে আবেদন কৰিব পাৰিব নেক্সট পদটো আছিলে ডাটা এনালাইচিছ এচিষ্টেণ্ট তাৰ কাৰণে তিনিটা পদ আছে এই পদটোৰ কাৰণেও একৈছৰ পৰা পঁয়ত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইডুকেচনেল কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে চাব পাৰে মাষ্টাৰ্ছ ডিগ্ৰী ইন ৰিলেভেণ্ট ফিল্ড চার্ছ এজ ষ্টেটিক্স ডাটা ছাইন্স কম্পিউটাৰ ছাইন্স মেথেমেটিক্স ইকনমিক্স এণ্ড ৰিলেটেড ডিচিপ্লাইন কৰা হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চৰ কথাও কৈছে জিৰ'ৰ পৰা দুবছৰৰ ভিতৰত যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে এই পদকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে গতিকে যিসকল ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব পোন্ধৰ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় মই গোটেইকেইটা চাইটৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিছোঁ আপোনালোকে ভিজিট কৰি গোটেইখিনি ডিটেইলছ এবাৰ চাই ল'ব যোনটো পদতে আপোনালোকৰ অৰ্হতা মিলে সেইমতে আবেদনটো কৰি ল'ব পাৰিব আজিৰ শেষৰটো ভেকেঞ্চি আহিছিল আছাম ষ্টেট ডাইজেষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ ফালৰ পৰা ইয়াতে ছটা স্পেচিয়েলিষ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে চৌব্বিছ জানুৱাৰী আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে প্ৰথমটো পদ আছিল লেণ্ড টেক্সেচন মডেলিং স্পেচিয়েলিষ্ট তাৰ কাৰণে এটা পদ আছে ইয়াতে ৰিমিউনেশ্বন আপোনালোকে চাব পাৰে এক লাখ টকাৰ পৰা এক লাখ বিছ হাজাৰ টকালৈকে পাৰ মান্থ লাভ কৰিব লগতে আডাৰ এলাউন্চেছবিলাকো আপোনালোকে লাভ কৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে এম এছ চি ইকনমিক্স আৰু এম এছ চি মেথেমেটিক্স বা ইষ্টেটিক্সত কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব আৰু যিসকল কেণ্ডিডেটৰ মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে ৰিলেভেণ্ট ৱৰ্কত তেওঁলোকে বেছিকৈ প্ৰিফাৰেন্স লাভ কৰিব বয়সৰ সময়সীমা এই পদটোৰ কাৰণে মিনিমাম ত্ৰিছ বছৰ লেণ্ড মেনেজমেণ্ট চিষ্টেম স্পেচিয়েলিষ্ট তাৰ কাৰণে এটা পদ আছে এই পদটোৰ কাৰণে ডেৰ লাখৰ পৰা এক লাখ সত্তৰ হাজাৰ টকালৈকে পাৰ মান্থ লাভ কৰিব লগতে আদাৰ এলাউঞ্চেছবিলাকো আপোনালোকে লাভ কৰিব এই পদটোৰ কাৰণেও মাষ্টাৰ ডিগ্ৰী বিচাৰিছে লগতে বয়সৰ সময়সীমা দিছে মিনিমাম ফৰ্টি ইয়াৰ্ছ এই পদসমূহৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চেক কৰিব তাতে সকলোকেইটা নটিফিকেশ্যনৰ লিংক পাই যাব আপোনালোকে ভিজিট কৰি ডিটেইলছখিনি এবাৰ চাই ল'ব পাৰিব চ' আজিৰ ভিডিঅ'টোলৈ ইমানেই আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছে লাইক এটা কৰি দিব আৰু ইয়াৰ আগৰ যিটো মই এম চি কিউৰ ভিডিঅ' দিছিলোঁ তাৰ পি ডি এফটো ডাউনলোড কৰাৰ লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনতে মই মেনচন কৰি দিছোঁ প্ৰথমতে আপোনালোকে পাই যাব পি ডি এফটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব খুব এটা ইম্পৰ্টেণ্ট এম চি কিউৰ পি ডি এফ হয় যিটো আপোনালোকৰ আগন্তুক লোক এ ডি আৰ ই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ একজাম লগতে অসম পুলিচৰ একজামিনেশ্যনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় গতিকে সোনকালে আপোনালোকে ভিজিট কৰি ডাউনলোড কৰি ল'ব ছ' লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ